নমস্কাৰ বন্ধুসকল, কেবি ফাৰ্মিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক গাহৰিক পানী দিয়া পাত্ৰটো কম খৰচত কেনেকৈ বনাব পাৰি তাৰ বিষয়ে দেখাই আছোঁ। তো ভিডিঅ'টো চাই থাকক। তো অতি কম খৰচত মই নিপল বনোৱাটো আপোনালোকক দেখাই আছোঁ। এতিয়া প্ৰথমতে এনেকৈ এটা লৈ ল'ব জাৰ্কিন, এইটো 35 লিটাৰ হ'লে 280 টকা লৈছে, কিনি আনিছোঁ। তাৰপিছত আপোনাৰ এনেকুৱা দুটা ল'ব, এই দুটা মিলাই 175 লৈছে। আৰু এইটো আপুনি অনলাইনতে পাব, এইটো নিপলটো। এতিয়া কেনেকৈ ফিটিং কৰিব এইটো দেখাই আছোঁ মই, তো ভিডিঅ'টো চাই থাকক। তো এইটো এতিয়া এনেকৈ কাটি ল'লোঁ, হাতখন সোমাব পাৰে, হাতখন এনেকৈ যাতে সোমাই দিব পাৰে ধুনীয়াকৈ, এনেকৈ কাটি ল'ব। এনেকৈ কাটি ল'লোঁ মই এইটো, আপোনাৰ এইটো এস্কো ব্লেডটো দি এনেকৈ ধুনীয়াকৈ কাটিলে সমান হ'লে হয়, মই দাহেৰে কাটিলোঁতো ইমান সমান নহ'ল ঠিক। তাৰপিছত এটা এপিনে এইটো এনেকৈ এটা ফুটা বনাই ল'ব, এইটো ধুনীয়াকৈ ফুটাটো কৰি ল'লে, কৰি পেলাই তাৰপিছত এইকেইটা এতিয়া ইয়াতে ফিটিং কৰি আছোঁ। তেনেকৈ এতিয়া ভিতৰৰ পৰা এনেকৈ লগাই দিলোঁ, এইটো তেনেকৈ ওলাই গ'ল। তাৰপিছত ইয়াতে এইটো এতিয়া লগাম। এতিয়া পানীটো ভৰাই ল'লোঁ ইয়াতে, এতিয়া চাওক কেনেকৈ ওলাব, এতিয়া কামটো হৈছে নে নাই, হ'বনে নেকি। এইটোৰে দেখিছে যেতিয়া গাহৰিটোৱে এনেকৈ খাই দিব, এয়া দেখা পাইছে। তো এইটো দেখা পালে কেনেকৈ বনালোঁ মই, এইটো এনেকৈ কম খৰচত হৈ গ'ল অলৰেডি, মানে মোটামুটি 300 আৰু এইটো 400 500 600 টকাত আপোনাৰ ধুনীয়াকৈ দুটা গাহৰি দিব পাৰিব। আপুনি দুটা গাহৰি থকা ৰুম এটাত, এইটো 35 লিটাৰৰ হয়, এদিনৰ কাৰণে ধুনীয়াকৈ ভৰাই দিব পাৰিব। এয়া দেখা পাইছে, কম খৰচত যদি কৰিব খোজে এনেকৈ কৰিব পাৰিব আপোনালোকেও। তো ভিডিঅ'টো চাই কেনেকৈ লাগিলে জনাব, যিসকল বন্ধুৱে ভিডিঅ'টো চাই আছে। তো ভাল লাগিলে লাইক কমেণ্ট কৰিব, আৰু যিসকল নতুনকৈ মোৰ ভিডিঅ'টো চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।